হেল্ল' ফিউচাৰ অফিচাৰ্চ নিউজ পেপাৰ মেৰিট চিম্পুলত মই অমিত বিশ্বকৰ্মাই আপোনালোকক স্বাগতম জনাইছোঁ আজি চাই লওঁ আহক আমাৰ কাৰণে কি কি ইম্পৰ্টেণ্ট নিউজ এনালিচিছ কৰিবলগীয়া আছে এয়াৰ পলিউচন ইন গুৱাহাটী জি এছ পেপাৰ ফাইভৰ লগত ৰিলেট কৰিব পাৰে আছাম ট্ৰিবিউনৰ পৰা লোৱা হৈছে দেন আপোনাৰ দেন আপোনাৰ ক্লাইমেট ৰাইটছ যিটো আপোনাৰ জি এছ পেপাৰ থ্ৰীৰ হয় আৰু আপোনালোকে হিন্দুৰ লগত ৰিলেট কৰিব পাৰে দেন ইলেকশ্যন আহি আছে ত' ইলেকশ্যনৰ লগত ৰিলেটেড এটা মেচিন হৈছে ভি ভি পেট মেচিন যিটো আপোনাৰ জি এছ পেপাৰটো আৰু ইণ্ডিয়ান এক্সপ্ৰেছৰ পৰা লোৱা হৈছে নেক্সট হ'ল আপোনাৰ ডিফাৰেণ্ট এপ্ৰ'চেছ টু এ আই ৰেগুলেশ্যন ডিফাৰেণ্ট এপ্ৰ'চেছ টু এ ৱাই ৰেগুলেশ্যন যিটো আপোনালোকে জি এছ পেপাৰ থ্ৰীৰ লগত ৰিলেট কৰিব পাৰে দ্য হিন্দুৰ পৰা লোৱা হৈছে নেক্সট আমাৰ যিটো এডভাৰ্টাইজমেণ্ট পাৰ্টৰ পৰা আছে যিটো সেইটো হ'ল যে আমাৰ যিটো মেইনছ ক্ৰেছ কোৰ্চ মেইনছ ক্ৰেছটো ক'ৰ্চ চলি আছে তো আপোনালোকে যিসকলে মেইনছৰ কাৰণে প্ৰিপেয়াৰেচন কৰি আছে তাহাঁতি ই ক্ৰেছ কোৰ্চটো এভেইল কৰি তাৰ পৰা আপোনালোকে আমাৰ পৰা পঢ়ি ল'ব পাৰে সেইটোৰ কাৰণে আপোনালোকে এই তলত দিয়া যিটো নাম্বাৰ আছে তাত আপোনালোকে কণ্টেক্ট কৰিলেই হ'ল অ'কে নেক্সট আমাৰ মেইনছৰ কাৰণে আকৌ টেষ্ট ছিৰিজো চলি আছে সেইটো অলৰেডি ষ্টাৰ্ট হৈ গৈছে দেন অলছ' আপোনালোকে যদি বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এই নাম্বাৰটোত কল কৰি এতিয়াও এভেইল কৰাৰ চান্সেছ আছে অ'কে ত' আমাৰ কাৰণে প্ৰথম যিটো আৰ্টিকেল হ'ল সেইটো যি এইটো আপোনাৰ গুৱাহাটীৰ এয়াৰ পলিউশ্যনৰ লগত ৰিলেটেড আৰ্টিকেল এইবাৰ মেইনছত এই এয়াৰ পলিউচনৰ লগত ৰিলেটেড এটা কুৱেশ্যনছ আহিব পাৰে আমাৰ জি এছ পে পাৰ্ট থ্ৰী এনভাইৰমেণ্টৰ পৰা তো আপোনালোকে একৰ্ডিংলি প্ৰিপেয়াৰ কৰা দৰকাৰ বিকজ কনষ্টেণ্টলি নিউজত আহি আছে যিটো গুৱাহাটীত এয়াৰ পলিউচন হৈ আছে সেইটো অ'কে এতিয়া চাওক কি লিখা আছে যে যিটো আমাৰ ৰিচেণ্ট ছুইচ ৰিপ'ৰ্ট আহিছে গুৱাহাটীক কি কৰিছে গুৱাহাটীক ছেকেণ্ড ৰেংক দিছে ম'ষ্ট পলিউটেড চিটি ইন দ্য ৱৰ্ল্ড ঠিক আছে ম'ষ্ট পলিউটেড চিটি ইন দ্য ৱৰ্ল্ড গুৱাহাটীক বুলি কৈছে ছুইচ ৰিপৰ্টৰ অনুসৰি অলদ' আমাৰ যিটো ষ্টেট পলিউচন কণ্ট্ৰ'ল ব'ৰ্ড আছে এই যিটো ৰিপৰ্ট আছে তাক নাকচ কৰিছে অলদ' তাহাঁতি কৈছে যে আমাৰ যিটো ইণ্ডিয়ান যিটো এয়াৰ কোৱালিটি ইণ্ডেক্সৰ মতে হয় এটা পলিউচন লেভেলত মডাৰেট টু মেক্সিমাম মডাৰেটৰ পৰা মেক্সিমাম পলিউচন লেভেল ইনক্ৰিজ হৈছে বাট ছেকেণ্ড পলিউটেড চিটি ইন দ্য ৱৰ্ল্ড ৱৰ্ল্ডৰ যিটো টেগ আছে সেইটো লগাব একচুৱেলি নালাগে সেইটো আমাৰ যিটো চেণ্ট্ৰেল পলিউচন কণ্ট্ৰল ব'ৰ্ডৰ আণ্ডাৰত যিটো ষ্টেট পলিউচন কণ্ট্ৰল ব'ৰ্ড আছে সি অলৰেডি আমাক এই কথাকাৰ কৈছে দেন অলছ' আমাৰ যিটো গুৱাহাটীৰ যিটো এয়াৰ পলিউচন সেইটো আমাৰ কাৰণে অবভিয়াছলি সেই ৰিপৰ্টটো মিছা হ'লেও আমাৰ কাৰণে এই গুৱাহাটীৰ যিটো এয়াৰ পলিউচন আছে সেই এয়াৰ পলিউচনটো এটা কনচাৰ্ণ হয় ত' কথা হ'ল যে এই আৰ্টিকেলটোত কি লিখা আছে চ' এমং অল দ আপোনাৰ যিমানবোৰ ৰিলিভেণ্ট পলিউটিং পাৰামিটাৰছ আছে তাৰে ভিতৰত দেখা গৈছে যে আপোনাৰ টু পইণ্ট ফাইভ যিটো মেটাৰ আছে পলিউশ্যনৰ এটা আপোনাৰ ইণ্ডিকেটৰ হয় টু পি এম টু পইণ্ট ফাইভ পাৰ্টিকুলাৰ মেটাৰ পাৰ্টিকুলাৰ্ট মেটাৰ টু পইণ্ট ফাইভ আৰু পাৰ্টিকুলাৰ মেটাৰ টেনৰ যিটো আপোনাৰ কনচেনট্ৰেচন আছে ইন দ্য এয়াৰে সেইটো বৃদ্ধি পাইছে বুলি আমাৰ যিমানখিনি এনভাইৰমেণ্টেল এক্সপাৰ্ট আছে তাহাঁতি অনুমানিত কৰিছে অ'কে ত' মেইনলি আমি যদি চাওঁ কোনকেইটা ছেক্টৰে আপোনাৰ টু পইণ্ট ফাইভ যিটো পি এম পাৰ্টিকুলাৰ্ট মেটাৰ টু পইণ্ট ফাইভ আছে তাত কণ্ট্ৰিবিউট কৰি আছে যে মেইনলি আপোনালোকে চাই যদি তাৰ পৰা মেইন যিটো গাড়ী ঘোৰা ট্ৰাঞ্চপৰ্টেশ্যনৰ পৰা মেইন যিটো পাৰ্টিকুলাৰ্ট মেটাৰ টু পইণ্ট ফাইভ ওলায় ঠিক আছে তাৰপিছত আপোনাৰ ডাষ্ট ডাষ্ট পাৰ্টিকুল টু পাৰ্চেণ্ট হয় বুলি এই ৰিপ'ৰ্টৰ মতে কোৱা হৈছে আৰু আপোনাৰ ব্ৰিক কিনছ তাৰ পৰা ফ'ৰ পাৰ্চেণ্ট আৰু ডিজিজেটছ এইবোৰৰ পৰা টু পাৰ্চেণ্ট মেইন মেইন যিটো কণ্ট্ৰিবিউটৰ হয় আমাৰ যিটো এয়াৰ পলিউচন আৰু মেইন কণ্ট্ৰিবিউটৰ টু টু পইণ্ট ফাইভ পাৰ্টিকুলাৰ্ট মেটাৰ টু পইণ্ট ফাইভ তাৰ কোন হয় মেইন কণ্ট্ৰিবিউটৰ এই আপোনাৰ ট্ৰাঞ্চপৰ্টেশ্যন চেক্টৰ আৰু নেক্সট ডাষ্ট হয় জাষ্ট ইমানটোৱে মনত ৰাখিলে আপোনাৰ কাৰণে ছাফিচিয়েণ্ট হ'ব অ'কে এতিয়া চাওক যিটো আপোনাৰ আৰু চাওঁ যে আপোনাৰ টু পইণ্ট ফাইভক ফাইভত কোনে কোনে কনট্ৰিবিউট কৰে কোনকেইটা ছেক্টৰে কনট্ৰিবিউট কৰে উড বাৰ্ণিঙৰ পৰা সেই যিবোৰ আপোনাৰ খৰি জ্বলাই যে সেই খৰি জ্বলোৱাৰ পৰা আপোনাৰ ছিক্স পাৰ্চেণ্ট কনট্ৰিবিউচন হয় আৰু মেইন আৰু এটা কণ্ট্ৰিবিউটৰ হ'ল যে আমাৰ ইণ্ডাষ্ট্ৰিজবোৰ যিমানবোৰ ইণ্ডাষ্ট্ৰিজ আছে তাৰ পৰা যিখিনি ধোঁৱা ওলায় আৰু তাৰ পৰা আপোনাৰ কি হয় যে আপোনাৰ এয়াৰ পলিউচন হয় ত' মেইন আপোনাৰ দেখিছে ইন্ডাস্ট্রিয়ে ফোরটিন পার্সেন্ট কন্ট্রিবিউট করে পি এম টু পয়েন্ট টু পয়েন্ট ফাইভ মেটারও ঠিক আছে রেসিডেন্সরপাড়া সেভেন পার্সেন্ট লাগে সেটা নেগলিজিবল হবেন বাট মেইনলি আমার ট্রান্সপোর্টেশন ট্রান্সপোর্টেশন আর ইন্ডাস্ট্রিয়ে মেইনলি আপনার কি করে যে পি এম টু পয়েন্ট ফাইভত কন্ট্রিবিউট করে ওকে তার দেখা গেছে যে এটা চার্ট যু আপনার টু থাউজেণ্ড ফিফটিন হওক ফিফটিনত এটা চাৰ্টৰ মতে কোৱা হৈছে যে গ্ৰেজুৱেল ইনক্ৰিজ হৈছে গ্ৰেজুৱেল ইনক্ৰিজ হৈছে কিহত আপোনাৰ যিটো কম্বাইন ডাষ্ট বাৰ্ডেন আছে ট'টেল কম্বাইন ডাষ্ট বাৰ্ডেনত গ্ৰেজুৱেল ইনক্ৰিজ হৈছে অল চেক্টৰৰ পৰা এই আপোনাৰ ইণ্ডাষ্ট্ৰীয়ে হওক আপোনাৰ ট্ৰাঞ্চপৰ্টেশ্যনেই হওক অল চেক্টৰৰ পৰা আপোনাৰ যিটো ডাষ্টৰ যিটো বাৰ্ডেন আছে ধূলি বালি সেই ধূলি বালিৰ কম্বাইন এটা ইনক্ৰিজ দেখা গৈছে এই টু থাউজেণ্ড ফিফটিনৰ চাৰ্টৰ মতে অ'কে টু পইণ্ট বি এম টু পইণ্ট ফাইভ ডাষ্ট লোড ইজ ইনক্ৰিজিং এট দ্য ফাৰ্ষ্ট পাৰামিটাৰি এম টু পইণ্ট ফাইভৰ যিটো পাৰ্টিকুলাৰ্ট মেটাৰ টু পইণ্ট ফাইভৰ লগত ৰিলেটেড যিটো মেটাৰ আছে সেই মেটাৰৰ যিটো ডাষ্টলোড আছে সেইটো বেছি বহা দেখা গৈছে কম্পেয়াৰ্ড টু আদাৰ পাৰামিটাৰ বুলি কৈছে ইয়াৰ ওকে তা আমি গম পাইছো যে ট্রান্সপোর্টেশনের পৰা হাইয়েস্ট হাইয়েস্ট কন্ট্রিবিউশন আছে পি এম টু পইণ্ট ফাইভত ওকে গুৱাহাটী গুৱাহাটীৰ লগত যদি আমি মানে ইন গুৱাহাটী দা আপনার ট্রান্সপোর্টেশন সেক্টর কনসিডার টু বি দ্য সিঙ্গেল লাৰ্জেষ্ট পলিউট পলিউটাৰ অফ অল গৌহাটী ক্ষেত্ৰত এই কথাটো সেইম যে যদি ট্রান্সপোর্টেশন চেক্টৰ আছে হি মেইনলি ইণ্ডাষ্ট্ৰিতকৈ বেছি আপোনাৰ কণ্ট্ৰিবিউশ্যন কৰিছে আপোনাৰ এয়াৰ পলিউশনত ওকে দেৰ ইজ এ নিড টু রিপ্লেস ডিজেল ড্রিভেন ভেহিকেল উইথ ই ভি ইলেক্ট্ৰিক ভেহিকেলৰ লগত বা পি এন জি যিটো চৰি পি এন জি বুলি কৈছোঁ মই চি এন জি চৰি চি এন জি যিটো কম্বাইন কি কয় চি এন জি আছিলে আপোনাৰ কম্প্ৰেছ নেচাৰেল গেছ ঠিক আছে তো তাৰ পৰা তাৰ মানে আমাৰ যিটো ডিজেল ড্ৰিভেন ভেহিকেলবোৰ আছে তাৰ আমি ইয়াতো আমাৰ যিটো ইলেক্ট্ৰিক ভেহিকেল আছে ইলেক্ট্ৰিক ভেহিকেলৰ লগতে ৰিপ্লেছ কৰিব লাগে নহ'লে যিটো আপোনাৰ কম্প্ৰেছ ঠিক আছে কম্প্ৰেছ নেচাৰেল গেছ যিটো আছে সেইটো সেইটোৰে ৰিপ্লেছ কৰিব লাগে অ'কে পি এম টু পইণ্ট ডাষ্ট ল'ড ইজ ইনক্ৰিজিং এট দ্য ফাষ্টাৰ ৰেট কম্পেয়াৰ্ড টু দডাৰ পাৰামিটাৰ অল দাসমেণ্ট এইটো আপোনাৰ শ্লাইডটো আকৌ ৰিপিট হৈছে অ'কে হ'ব দিয়ক একো নাই ত' আমি যিটো ডাষ্ট ল'ড আছে সেই ডাষ্ট ল'ডটো আমি কেনেকৈ মানে আৰু কমাব পাৰোঁ তাৰপৰা তাৰ তাৰ ওপৰত এক নম্বৰ পইণ্ট লিখিছে যে ৰ'দ ৰ'দ যিবোৰ আছে তাত আমি ৱাটাৰ দিয়াৰ ব্যৱস্থা কৰিব লাগিব আপোনালোকে দেখিছে চাগে ডাঙৰ ডাঙৰ যিখিনি চহৰ আছে সেইখিনিত কি হয় এটাৰ বহুত ডাঙৰ ট্ৰাক চলি থাকে আৰু তাত ৱাটাৰ দিয়াৰ ব্যৱস্থা কৰে তো সেই ৱাটাৰিং ঠিক আছে তাৰপিছত ডা ডাষ্ট যিটো আছে আমাৰ ধূলিবালি ছাপ্ৰেচিভ কেমিকেল ইউজ কৰিব পাৰে বুলি কৈছে ধূলিবালি ছাপ্ৰেচিভ যিটো কেমিকেলছ কিছুমান কেমিকেলছ আছে এনেকুৱা ধৰণৰ ধূলিবালি ছাপ্ৰেছ কৰিব পাৰে তো সেই ধূলিবালি ছাপ্ৰেছ কৰা কেমিকেলো ইউজ কৰিব পাৰে ঠিক আছে তাৰপিছত মেইনলি কৈছে যে যিটো আমি সেই আৰু আমাৰ গুৱাহাটীখনৰ চাৰিওফালে কি আছে পাহাৰ আছে তো পাহাৰ কথা আৰ্থ যিটো কাটিং আছে আৰু সেই আৰু আপোনাৰ ৰাস্তা বনোৱাৰ কাৰণে যিটো আৰ্থৰ যিটো মানে মাটি কটা আছে সেইটো বন্ধ কৰিব লাগিব তেতিয়াহে আপোনাৰ যিটো ডাষ্টৰ লেভেল আছে সেইটো কমিব বুলি কৈছে ঠিক আছে এইটো পইণ্ট হ'ল তাৰপিছত আপোনাৰ যিমানবোৰ আপোনাৰ পকা আৰু কেঁচা ৰাস্তা আছে পকা আৰু কেঁচা ৰাস্তা আছে তাত আপোনাৰ কিহৰ এটা ব্লেক ব্লেক টপৰ বেকি মানে মানে এটা ওপৰত কি কৈছে এই আপোনাৰ এটা ব্লেক কালাৰৰ এটা লেয়াৰ দিব গৈছে ঠিক আছে ব্লেক কালাৰৰ এটা লেয়াৰ দি পিনে তেতিয়া কি হ'ব সেই ডাষ্টবোৰ্ড ব্লেক ব্লেক কালাৰৰ যদি লেয়াৰ এটা থাকে তেতিয়াহ'লে কি হয় ডাষ্টবোৰ্ড তাত অবজৰভ হৈ যায় সেইটো কাৰণে অ'কে তাৰপিছত আৰু যে আপোনাৰ কি হৈছে যে এই যিমানবোৰ ৰোড চাইডত ৰ'দৰ ছাইডত যিমানবোৰ চিল্ড এই কিছুমান আপোনাৰ মাটি চাটি সেইবোৰ যে পাইলাপ হৈ থাকে সেইবোৰক ৰিমুভ কৰিব কৈছে তেতিয়া আমাৰ যিটো এয়াৰ পলিউচন আছে সেইটো কমি যাব তাৰপিছত আপোনাৰ যিটো কনষ্ট্ৰাকশ্যন চাইটছবোৰ আছে কনষ্ট্ৰাকশ্যন ইন মানে আমাৰ মানে গুৱাহাটীখনত দেখা যায় যে বহুত কনষ্ট্ৰাকশ্যন হৈ আছে বহুত জেগাত ত' তাত এটলিষ্ট যিবোৰতো তাৰ পৰা ডাষ্ট ওলায় পলিউচন ওলায় তাৰ তাৰ কাৰণে এতিয়া কনষ্ট্ৰাকশ্যন চাইটবোৰত এই গ্ৰীণ কালাৰৰ এটা প্ৰটেক্টিভ নেট থাকে সেই নেটটো দিয়াৰ ব্যৱস্থা কৰিব লাগে বুলি কৈছে অ'কে তাৰপিছত গ্ৰাছ আৰু যিটো ফৰেষ্ট কভাৰ আছে সেইটো বহালেহে আমাৰ যিটো কি আছিলে ডাষ্টটোক অবজাৰ্ভ কৰিব পাৰিব সেইটো কাৰণে তাৰপিছত অ'কে তাৰপিছত প্লানটেশ্যন অফ বাম্বু আৰু ঝাউট্ৰিজ অন দ্য চেণ্ড বাৰ্ডছ অন দ্য ব'থ ছাইড অফ দ্য ব্ৰহ্মপুত্ৰ ঠিক আছে ত' ইয়াত কি কৈছে যিটো ব্ৰহ্মপুত্ৰ আছে আমাৰ গুৱাহাটীৰ মাজেৰে কি হৈছে ব্ৰহ্মপুত্ৰ গৈছে আমি সকলোৱে জানো তো তাৰ ছাইডত আপোনাৰ কি আপোনাৰ মেইনলি আপোনাৰ বালি থাকে তো বালি উৰি উৰি আহি পিনে আপোনাৰ ডাষ্ট লোডটো বহাই দিয়ে ত' সেইটো কাৰণে কি কৰিছে যে বাম্বো আপোনাৰ যিখিনি আপোনাৰ বাঁহ আছে বাঁহ গছৰ প্লানটেশ্যন কৰিব কৈছে নহ'লে ঝাউ ট্ৰিজৰ প্লানটেশ্যন কৰিব কৈছে যাতে সেইখিনি অবজাৰ্ভ হ'ব পাৰে বুজি পাইছে ত' এইখিনি কথা আছিলে আপোনাৰ ডাষ্ট ৰিমুভেলৰ লগত নেক্সট আমি পঢ়িম ক্লাইমেট ৰাইট ঠিক আছে চ' চাওঁ হওক আমাৰ এই ক্লাইমেট ৰাইটছ যিটো আমাৰ আৰ্টিকেল আছে এই তাত কি কোৱা হৈছে কনটেক্সটো কি যে সুপ্ৰিম কোৰ্টে ছুপ্ৰিম কোৰ্টে কৈছে যে পিপল হেভ এ ৰাইট টু বি ফ্ৰী ফ্ৰম দ্য এডভাৰ্ছ এফেক্ট অফ ক্লাইমেট চেঞ্জ উইচ শ্বুড বি শ্বুড বি ৰিকগনাইজ বাই দা আৰ্টিকেল নাম্বাৰ ফৰ্টিন এণ্ড টুৱেণ্টি ওৱান অফ দ্য কনষ্টিটিউচন মানে হৈছে যে সুপ্ৰিম কোৰ্টে কৈছে যে পিপুল যিখিনি মানুহ আছে সেইখিনি মানুহ আমাৰ এটা মানে ৰাইট আছে সেই ৰাইট টু বি ফ্ৰী যিটো ফ্ৰী ফ্ৰম দ্য এডভাৰ্ছ এফেক্ট অফ ক্লাইমেট চেঞ্জ যিটো আমাৰ ক্লাইমেট চেঞ্জৰ এডভাৰ্ছ এফেক্ট হৈ আছে তাৰ পৰা মানে হাত সৰাৰ এটা ৰাইট আছে বুলি কৈছে সুপ্ৰিম কোৰ্টে আৰু এইটো ক'ত মানে কোনটো আমাৰ যি মোৰ আমি সকলোৱে জানো যে ফাণ্ডামেণ্টেল আছে ত' ফাণ্ডামেণ্টেল ৰাইটৰ আৰ্টিকেল নাম্বাৰ ফৰ্টিন আৰু আৰ্টিকেল নাম্বাৰ টুৱেণ্টি ওৱানত ৰিকগনাইজ কৰিব লাগে বুলি তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে ঠিক আছে এতিয়া হ'ল জাজমেণ্ট সেই যিটো জাজমেণ্ট আছে এই যিটো জাজমেণ্ট আপোনাৰ আছে সেই জাজমেণ্টটো তিনিটা জজৰ বেঞ্চে দিছে আপোনাৰ তাত চীফ জাষ্টিছো আছিলে আমি জানো যে সকলোৱে চন্দ্ৰচূড় আপোনাৰ তাৰপিছত তেওঁ তেওঁ কৈছে যে ৱাজ ডেলিভাৰ্ড অন ट्वेंटी वन मार्च और दिस इन केस इन ए केस रिलेटिंग टू द কনজার্ভেশন অফ দ্য ক্রিটিক্যালি এন্ডেঞ্জার্ড গ্রেট ইন্ডিয়ান বাষ্টার্ড এটা কেস গইছিল সুপ্রিম কোর্টর ওসব ফর দ্য কনজার্ভেশন অফ দ্য এই যে গ্রেট ইন্ডিয়ান বাষ্টার্ড আছে এটা সড়াই হয় আমি বহিমিয়ার বিষয়ে তো এই ক্রিটিক্যালি এন্ডেঞ্জার্ড গ্রেট ইন্ডিয়ান বাষ্টার্ড মানে কনজার্ভেশনের লত রিলেটেড কেস তো এই পার্টিকুলার জাজমেন্ট দিছে তার তিনটা জাজার বেঞ্চে দিছিল তো আমার কারণে ইম্পর্টেন্ট গ্রেট ইন্ডিয়ান বাষ্টার্ড পরীক্ষার কারণে বহু বেশি ইম্পর্টেন্ট তো দিস ইজ দ্য গ্রেট ইন্ডিয়ান বাষ্টার্ড ঠিক আছে তো এইটো এটা কি হয় যে এটা ফ্লেক্সিভ আপোনাৰ গ্ৰাছলেণ্ড স্পিচিছ হয় ঠিক আছে এইটো মেইনলি আপোনাৰ কোনটো হেবিটেড ভাল পায় গ্ৰাছলেণ্ড গ্ৰাছলেণ্ড হেবিটেটটো ভাল পায় আৰু ই এটা ফ্লেকশ্বিপ স্পিচিছ হয় ফ্লেকশ্বিপ কোনো এটা স্পিচিছক যদি আপোনাৰ কোনো এটা মানে স্পিচিছক যদি আপুনি ব্লেকশ্বিপ স্পিচিচিছ বুলি কয় তেতিয়াহ'লে আপুনি কি হ'ব তেতিয়া আপুনি বুজি পাব যে যদি সেই স্পিচিছটোক প্ৰটেক্ট কৰে তেতিয়াহ'লে গোটেই গ্ৰাছলেণ্ড যিটো ইক'লজি আছে সেই গ্ৰাছলেণ্ড ইক'লজিটোৱে ভাল হৈ থাকিব ঠিক আছে আৰু এই যিটো ইয়াৰ যিটো গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড আছে সেই গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ডৰ যিটো পপুলেশ্যন আছে সেই পপুলেশ্যনটো মেইনলি কনফাইন ক'ত হৈ আছে ৰাজস্থানত গুজৰাটত ঠিক আছে তাৰপিছত আৰু স্মল চাম স্মল পপুলেশ্যন ক'ত আছে মহাৰাষ্ট্ৰ কৰ্ণাটকা আৰু অন্ধ্ৰপ্ৰদেশত মেইনলি আপোনাৰ ক'ত পোৱা যায় ইয়াত যদি আমি মেপটো ড্ৰ কৰোঁ ঠিক আছে মেপটো ড্ৰ কৰোঁ সেইটো দেখিছেনে এইটো মই জাষ্ট মেপ ড্ৰ কৰি আপোনালোকক দেখাব বিচাৰিছোঁ যে আপোনালোকে এনেকুৱা ধৰণৰ মেপ ড্ৰ কৰাৰ প্ৰেক্টিছ কৰিব লাগে ঠিক আছে মেপ ড্ৰ কৰাৰ প্ৰেক্টিচ কৰিব লাগে গণিব কিমান ছেকেণ্ড লাগি আছে ঠিক আছে ত' জাষ্ট ইণ্ডিয়ান মেপৰ গোটেই দেখিব পাৰিলেই হ'ল ত' আমাৰ মেইনলি যিটো আপোনাৰ গ্ৰেট ইণ্ডিয়ান মাষ্টাৰ্ডত পপুলেশ্যন আছে মেইনলি এইডখৰত আপোনাৰ সীমিত হৈ আছে তো পৰীক্ষাত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব যে এই গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড আপোনাৰ তামিলনাডুত পোৱা যায় গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড নৰ্থ ইষ্টত পোৱা যায় ভুল কথা ঠিক আছে আপোনালোকে সেই হেবিটাইটৰ যিটো মানে জেগা আছে সেইটো মনত ৰাখিব লাগিব কোনটো পাৰ্টিকুলাৰ ষ্টেটত কোনটো পাই কোনটো ওচৰৰ পাজাৰত ষ্টেট নিদিব তাহাঁতি কি কৰিব যে তলৰ এটা ষ্টেট দিব যাতে আপুনি জানেনে নাই সেইটো চাব বিচাৰিব মানে ঠিক আছে ত' তাৰপিছত আমি আইউ চি এন যিটো আছে আই ইউ চি এনৰ প্ৰত্যেকটা স্পিচিছক আপোনাৰ কি কৰে ষ্টেটাছ এটা দি ঠিক আছে আইউ চি এন ষ্টেটাছ যিটো ক্ৰিটিকেলি এনডেন হয় গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড ইজ ক্ৰিটিকেলি এনডেঞ্জাৰ্ড ঠিক আছে তো ইয়াৰ মানে কনজাৰভেশ্যনৰ কাৰণে কাম কৰিব লাগে ত' এইটো কথা গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড তাৰপিছত আমি সুপ্ৰিম কোৰ্টৰ যিটো ষ্টেম্প আছে সেইটো আমি চাই লওঁ যে ৰেফাৰিং টু এনভাৰৰমেণ্ট ৰিলেটেড এছপেক্টছ অফ দ্য ডি পি এছ পি আমি জানো যে আমাৰ কনষ্টিটিউচনখনত ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি আছে ত' যিটো এনভাইৰমেণ্টেল এক্সপেক্ট আছে এক্সপেক্ট আছে আপোনাৰ এনভাইৰমেণ্টেল এক্সপেক্টৰ লগত ৰিলেট কৰি ক'ৰ্টোৱে কি কৈছে যে দিছ আপোনাৰ যিটো সেই কেচটো আছে হেভ টু বি ৰিড টুগেডাৰ উইথ দ্য আপোনাৰ এই যিটো ফাণ্ডামেণ্টেল ৰাইটছ আছে আপোনাৰ ৰাইট টু লাইফ আৰু পাৰ্চনেল লিবাৰ্টি আণ্ডাৰ আৰ্টিকেল টুৱেণ্টি ওৱান আৰ্টিকেল টুৱেণ্টি ওৱানৰ আণ্ডাৰত ৰাইট টু লাইফ আৰু পাৰ্চনেল লিবাৰ্টি আছে তাৰ লগত ছিমিলাৰ কৰি ৰিড কৰিব লাগে বুলি কৈছে ঠিক আছে অ'কে তাৰপিছত ছুপ্ৰিম কৰ্টৰ ষ্টেণ্ড যিটো হিষ্টৰিকেলি ঠিক আছে ছুপ্ৰিম কৰ্ট হেজ হিষ্টৰিকেলি ৰিকগনাইজ আৰ্টিকেল যিটো টুৱেণ্টি ওৱান যাৰ বিষয়ে পঢ়ি আছোঁ আমি সেইটো কি কৈছে হাৰ্ট অফ দা ফাণ্ডামেণ্টেল ৰাইট হাৰ্ট অফ দা কনষ্টিটিউচন নহয় হাৰ্ট অফ দ ফাণ্ডামেণ্টেল ৰাইট অফ দা কনটি ইণ্ডিয়া কনষ্টিটিউচন ঠিক আছে ত' হাৰ্ট এণ্ড ছ'ল অফ দা কনষ্টিটিউচন একচুৱেলি আৰ্টিকেল থাৰ্টি টু কয় ঠিক আছে পৰীক্ষাত কনফিউজন কৰিব ঠিক আছে সেইটো কৈছে যে আপোনাৰ যিটো আৰ্টিকেল টুৱেণ্টি ওৱান আছে সেইটো এক্সোৱেলি ফাণ্ডামেণ্টেল ৰাইটৰ ফাণ্ডামেণ্টেল ৰাইটৰ আপোনাৰ হাৰ্ট হয় বুলি কৈছে তো ইয়াত চুপ্ৰিম কৰ্টেই কৈছিলে এবাৰ যে ৰাইট টু লাইভ ইজ নট জাষ্ট মেয়াৰ এক্সিষ্টেঞ্চ বা মিনিংফুল এণ্ড ডিগনিফাইড এক্সিষ্টেণ্ট ফৰ এন ইণ্ডিভিজুৱেল এই কথাষাৰৰ সহায়ত প্ৰুভ হৈ যায় যে মানে আৰ্টিকেল যিটো টুৱেণ্টি ওৱান আছে সেই আৰ্টিকেল টুৱেণ্টি ওৱান ফাণ্ডামেণ্টেল ৰাইটছৰ হাৰ্ট অ'কে দেন আপোনাৰ আমি যদি অলপ হিষ্টৰিকেল বেছ চাওঁ এইটিজত সুপ্ৰিম কোৰ্টে কি কৰিছিলে যিটো ৰাইট টু বি এ ক্লিন এনভাইৰমেণ্ট ঠিক আছে ৰাইট টু বি এ ক্লিন এনভাৰৰণমেণ্টক আৰ্টিকেল টুৱেণ্টি ওৱানৰ আণ্ডাৰত ৰাখিছিলে ক্লিন এনভাইৰণমেণ্টৰ এটা ৰাইট যিটো আছে সেইটো আৰ্টিকেল টুৱেণ্টি ওৱানৰ আণ্ডাৰতে পৰে ৰাইট টু লাইফৰ আণ্ডাৰতে পৰে সেইটো কৈছিলে ঠিক আছে ত' বাৰ্ডেন এ বান্দেল অফ ৰাইটছ এই বান্দল অফ ৰাইটছ ইনক্লুডিং ৰাইট টু এডুকেশ্যন ফৰ এক্সাম্পল তাৰ যিটো পিছত গৈ পিনে আপোনাৰ আৰ্টিকেল টুৱেণ্টি ওৱান এ হ'ল ঠিক আছে এইখিনি গোটেইখিনি বস্তু এটলিষ্ট ফাণ্ডামেণ্টেল ৰাইটৰ লগত ৰিলেটেড আৰ্টিকেলখিনি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ লগত ৰিলেটেড আৰ্টিকেল আপোনাৰ লোকৰ মুখস্থ থাকিব লাগে মানে তো সেই আৰু আপোনাৰ সেনেকৈ মই আৰ্টিকেল টুৱেণ্টি ওৱান এৰ কথা কৈছোঁ তাৰপিছত ৰাইট টু চেল্টাৰ ঠিক আছে আপোনাৰ যিখিনি শ্লাম ঠিক আছে ঘ মানে আপোনাৰ সেই ঝপড পাটি টাইপৰ জেগাত থাকে যে সেইটো তাহাঁতৰ কথা কৈছে তাহাঁতৰ কাৰণে এটা নিজৰ ঘৰ হ'ব লাগে ৰাইট টু ক্লীন এনভাইৰমেণ্ট বা ক্লিন এয়াৰ ঠিক আছে ৰাইট টু ক্লিন এয়াৰ ৰাইট টু লাইভলিহুড ঠিক আছে ৰাইট টু লাইভলিহুড এটা কাম হ'ব লাগে সেইবোৰ গোটেইখিনি বস্তু ৰাট তাৰপিছত আকৌ ৰাইট টু মেডিকেল কেয়াৰ এই গোটেইখিনি বস্তু আৰ্টিকেল টুৱেণ্টি ওৱানৰ আণ্ডাৰত পৰে বুলি সুপ্ৰিম কৰ্টে নাইনটিন এইট্টিজতে কৈ দিছিলে ঠিক আছে অ'কে হৈ গ'ল এইটো ত' নেক্সট আমাৰ যিটো আৰ্টিকেল আছে সেইটো ভি ভি পেটৰ পেট মেচিনৰ লগত ৰিলেটেড আছে চাওঁ আহক এই ভি ভি পেট মেচিন হয় নেকি অ'কে চ' ভি ভি যিটো পেট মেচিন আছে তাৰ কিহৰ কাৰণে কণ্টেক্সত আহিছে বিকজ চুপ্ৰিম কোৰ্টে ছুপ্ৰিম কোৰ্টে এটা পিটিশ্যন যিটো আপোনাৰ কি বিচাৰি আছে সেই পিটিশ্যনটোৱে কি বিচাৰি আছে যে হাণ্ড্ৰেড পাৰ্চেণ্ট ভেৰিফিকেশ্যন অফ দা ভি ভি পেট শ্লিপছ ঠিক আছে যিটো এই চুপ্ৰিম কোৰ্টে এটা পিটিশ্যন হাতত লৈছে যিটোৱে যি পিটিশ্যনটোৰ মেইন অবজেক্টিভ হৈছে যে ভি ভি পেটৰ যিখিনি শ্লিপছ আছে সেইখিনিৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ভেৰিফিকেশ্যন হ'ব লাগে আৰু আমাৰ ইয়াৰ কাৰণে ইয়াত কি কি নোট কৰিবলগীয়া কথা যে ভি ভি পেটৰ যিটো ফুল ফৰ্ম আছে ভোটাৰ ভেৰিফিকেশ্যন পেপাৰ অডিট ট্ৰায়েল সেইটো হ'ল তাৰ ফুল ফৰ্ম তাৰ মিনিঙো আমি চাই ল'ম যে কি মিনিং হয় সেইটো ত' কণ্টেক্সটো আছিলে সেইটো অ'কে ভি ভি পেট যিটো মেচিন আছে সেইটো আপোনাৰ মেইনলি এটাচ হৈ থাকে কিহৰ লগত যিটো বেলট ইউনিট আছে বেলট ইউনিট আছে আপোনাৰ ফটো দেখাম মই বেলট ইউনিট আছে ই ভি এমৰ যিটো বেলট ইউনিট আছে তো তাৰ লগত এটাচ হৈ থাকে আৰু ই মেইনলি কি কৰে এটা ভিজুৱেল ভেৰিফিকেশ্যন দিয়ে ভোট কাষ্ট বাই এ ভোটাৰ বাই প্ৰিণ্টিং এ শ্লিপ অফ পেপাৰ মানে হ'ল যে এই যিটো ভি ভি পেট মেচিন আছে সেই ভি ভি পেট মেচিনটোৱে এইটো চাওক এইটো হ'ল ভি ভি পেট মেচিন ঠিক আছে তো ই মেইনলি কি কৰে যে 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 যেতিয়াই ভোটাৰটোৱে এইটো হ'ল ই ভি এম ঠিক আছে ই ভি এম ইলেক্ট্ৰনিক ভোটাৰ মেচিন ঠিক আছে তো এই ই ভি এমত যেতিয়া কোনো এটা কেণ্ডিডেটক ভোট কৰে তো যেতিয়া ভোটটো প্ৰেছ কৰে প্ৰেছ কৰাৰ পিছত সেইটো ভেৰিফাই কৰাৰ কাৰণে যে মানে মই যিটো কেণ্ডিডেটক ভোট দিব বিচাৰিছোঁ মই যিটো পাৰ্টিক ভোট দিব বিচাৰিছোঁ সেইটো পাৰ্টিতে ভোট দিব পাৰিছোঁ নে নাই সেইটো ভেৰিফাই কৰাৰ কাৰণে এইটো এটা প্ৰিণ্টাৰ টাইপ ত' তাত কি আহে যে এটা এটা সৰুকৈ শ্লিপ ওলাই তাত ধুনীয়াকৈ আপুনি যাক ভোট দিছে তাৰ কেণ্ডিডেটটোৰ নাম থাকিব তাৰপিছত ওপৰত পাৰ্টিৰ নাম থাকিব সেনেকৈ থাকে আৰু তাত আপোনাৰ হাৰ্ট ছেভেন ছেকেণ্ডৰ কাৰণে ছেভেন ছেকেণ্ডৰ কাৰণে এইটো বস্তু ডিছপ্লে হয় ঠিক আছে আপোনাক আপুনি চাব ভোট দিয়াৰ পিছত যে অঁ মই যাক দিছোঁ সেইটোৱে পৰিছে নে ক'ৰবাত উল্লাব্লা হৈছে তাৰপিছত ছেভেন ছেকেণ্ড থোৱাৰ পিছত তাৰপিছত আপোনাৰ এই যিটো কণ্টেইনাৰ আছে তলত সেই কণ্টেইনাৰটোত পৰি যায় সেইটো ঠিক আছে ত' সেইটো হ'ল ভি বি পেট শ্লিপ এইটো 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 বস্তুটোক শ্লিপ বুলি কয় ঠিক আছে ত' কথা আছিলে সেইটোৱে ইয়াত এইটো কথাই লিখা আছে যে দ্য দিছ শ্লিপ অফ পেপাৰ কণ্টেইনিং দ্য কেণ্ডিডেট চিৰিয়েল নাম্বাৰ নেম এণ্ড পাৰ্টিচিম্বল ইজ ডিছপ্লেইড ইন দ্য মেচিন বিহাইণ্ড এ গ্লাছ উইণ্ড' গিভিং দ্য ভোটাৰ ছেভেন ছেকেণ্ড টু ভেৰিফাই হাৰ ভোট দেন দ্য শ্লিপ ফল ইন টু এ কম্পাৰ্টমেণ্ট আণ্ডাৰ নিট ত' সেইটোৱে কথা লিখা আছে অ'কে এইটো এইটো আমি দেখালো ত' আমাৰ যিটো নেক্সট যিটো আৰ্টিকেল আছে সেইটো কাৰ ওপৰত আছে যিহেতু আমাৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ৰেগুলেশ্যনৰ ওপৰত আপোনাৰ আৰ্টিকেল এটা আহিছে সেইটো আমি কি হয় সেইটো চাওঁ হওক ঠিক আছে চ' চাওঁ হওক আমাৰ কি কণ্টেক্সত এই আৰ্টিকেলটো আহিছে ত' লিখিছে যে এডমিট দ্য গ্ল'বেল মুভমেণ্ট টুৱাৰ্ডছ ৰেগুলেটিং এ আই চিষ্টেমছ ইণ্ডিয়াছ ৰেচপণ্ড উট বি ক্ৰুচিয়েল With the nation currently catering to one of the largest consumer base. এণ্ড লেবাৰ ফ'ৰ্চেছ ফৰ টেকন'লজি কোম্পানীজ মানে হ'ল যে যিটো এ আইৰ মুভমেণ্ট চলি আছে আৰ্টিফেল আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যিটো গ্ল'বেল মুভমেণ্ট চলি আছে তাত ইণ্ডিয়াৰ যিটো ৰেচপন্স হ'ব সেই ইণ্ডিয়াৰ ৰেচপনটো ক্ৰুচিয়েল হ'ব বিকজ আমাৰ যিটো নেশ্যন আছে তাৰ ওৱান অৱ দ্য লাৰ্জেষ্ট আমাৰ নেশ্যনে মেইনলি কি হয় যে আমাৰ পপুলেশ্যনৰ কাৰণে ওৱান অৱ দ্য লাৰ্জেষ্ট কনজিউমাৰ বেছ দিয়ে আৰু ওৱান অফ দ্য লাৰ্জেষ্ট যিটো লেবাৰ ফ'ৰ্চ আমাৰ ইণ্ডিয়াৰ পৰাই আহে ফৰ স্পেচিয়েলি ফৰ টেকন'লজি কোম্পানীজ তাৰ কাৰণে আমাৰ যিটো এ আই ওপৰত ৰেগুলেশ্যন কৰাটো আমাৰ কাৰণে বহুত বেছি ক্ৰুচিয়েল হয় অ'কে নেক্সট হ'ল যে দে হেভ বিন ডেভেলপমেণ্টছ ইন দ্য ৰেগুলেশ্যন অফ আৰ্টিফিচিয়েল ইণ্টি ইণ্টেলিজেঞ্চ ইন দ্য ৰিচেণ্ট ইয়াৰ বহুতকেইটা ডেভেলপমেণ্ট আছে ৰেগুলেশ্যনৰ ওপৰত আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যিটো ৰেগুলেশ্যন আছে তাৰ ওপৰত বহুতকেইটা ডেভেলপমেণ্ট আছে ইন দ্য ৰিচেণ্ট ইয়াৰ মেইন মেইনখিনি কি হ'ল যে মেইন মেইনখিনি হ'ল যে ইউনাইটেড নেশ্যনে এটা ৰিজলিউচন লৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ওপৰত তাৰপিছত আপোনাৰ যিটো ইউৰোপীয়ান পাৰ্লিয়ামেণ্ট আছে ইউৰোপীয়ান পাৰ্লিয়ামেণ্টে এ আইৰ ওপৰত এটা এক্ট পাছ কৰিছে তাৰপিছত আপোনাৰ কি হৈছে যে ইউ ইউ কে যিটো ইউনাইটেড কিংডম আছে ইউনাইটেড কিংডমেও আপোনাৰ এ আইৰ ওপৰত এটা এক্ট পাছ কৰিছে চাইনাও পাছ কৰিছে আৰু আপোনাৰ ইণ্ডিয়ায়ো এ আইৰ ওপৰত এটা মিছন লঞ্চ কৰিছে অ'কে ত' আমি এটা এটা কৈ চাম যে ইউনাইটেড নেশ্যন নেশ্যন ইউনাইটেড নেশ্যনৰ যিটো ৰিজলিউচন আছে তাত কি কোৱা হৈছে যিটো ইউনাইটেড নেশ্যনৰ যিটো ৰিজলিউচন আছে তাত লিখিছে যে আপোনাৰ এ এ আইক ৰেগুলেট কৰাৰ ইম্পৰ্টেঞ্চটো কি যাৰ পৰা আপোনাৰ কি হ'ব যে ৰিক্সটোক মিটিগেট কৰিব পাৰিব আৰু তাৰ এ আই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যিটো ৰেচপনচিবল ইউজ তাক প্ৰমোট কৰিব পাৰিব অ'কে এইটো আছিলে ইউনাইটেড নে নেশ্যনৰ যিটো ৰিজলিউচন অন এ আই নেক্সট হ'ল আপোনাৰ যিটো ইউৰোপীয়ান ইউৰ ইউনিয়নৰ যিটো এক্ট আছিলে ইউৰোপীয়ান ইউনিয়নৰ যিটো এক্ট আছিলে তাত কি লিখা আছে যে আপোনাৰ ইউৰোপীয়ান ইউনিয়নৰ এক্টত লিখা আছে যে কম্প্ৰিহেঞ্চিভ ৰেগুলেশ্যন আনিব আৰু যিটো এ আই চিষ্টেমছবোৰ আছে এ আই চিষ্টেমবোৰবোৰক আপোনাক কেটেগৰাইজ কৰিছে বেজড অন দেয়াৰ ৰিস্ক ঠিক আছে কেনেকুৱা ধৰণৰ কথা এইটো যে যিবোৰ আপোনাৰ হাই ৰিস্ক এপ্লিকেশ্যন আছে যিবোৰ এপ বা ৱেবচাইট এ আইৰ লগত ৰিলেটেড সেইখিনি যি যাৰ ওপৰত হাই ৰিক্স আছে সেইখিনিক ইউৰোপ পিয়ান ইউনিয়নত প্ৰ মানে প্ৰহিভেট কৰিছে তাহাঁতক এপ্লিকেশ্যন ইউজটো কৰাৰ পৰা তাৰপিছত নেক্সট হ'ল আপোনাৰ যিটো একাউণ্টেবিলিটি আৰু ট্ৰাঞ্চপাৰেঞ্চি আছে একাউণ্টেবিলিটি আৰু ট্ৰাঞ্চপাৰেঞ্চিৰ প্ৰায় প্ৰায়ৰিটাইজ কৰিছে তাহাঁতি নেক্সট আপোনাৰ যিটো আপোনাৰ কিছুমান এপৰ ইউ ইউজৰ কাৰণে স্পেচিফিক ইউজৰ কাৰণে প্ৰপাৰ অথৰিটিৰ পৰা স্পেচিয়েল এপ্ৰুভেল লোৱাৰ কাৰণে এই এক্টটো তীঘা আছে যিটো ইউৰোপীয়ান ইউনিয়নৰ যিটো এক্ট আছে সেইটো অ'কে নেক্সট চাওঁ যিহেতু চাইনাই কি কৰিছে চাইনাৰ যিটো ৰেগুলেটৰী ফ্ৰেমৱৰ্ক আছে সেইটো কেনেকুৱা ধৰণৰ তাহাঁতৰ ফেজ ৰেগুলেটৰী ফ্ৰেমৱৰ্ক ঠিক আছে ফেজ ৰেগুলেটৰী ফ্ৰেমৱৰ্ক আৰু তাহাঁতি মেইনলি কিহত কাম কৰিছে কণ্টেণ্ট মডাৰেচনত কণ্টেণ্ট মডাৰেচন মানে হ'ল যে ফৰ এক্সাম্পল কোনো এটা এপ ইউজ কৰাৰ পিছত তাৰ ওপৰত হিউজ ডাটা আহে ইউজাৰৰ ডাটা আছে সেই ইউজাৰৰ ডাটাখিনি কেনেকৈ ইউজ কৰিব ক'ত দিব কি নকৰিব সেইখিনি গোটেইখিনি কথা ক'ত আহে কণ্টেণ্ট মডাৰেচনৰ ওপৰত আছে তেওঁ ই এয়াই আপোনাৰ কি কৰিছে তাহাঁতি আপোনাৰ চাইনাই মেনেজ কৰি আছে কণ্টেণ্ট মডাৰেশনৰ ওপৰত পাৰ্চনেল যিটো ডাটা আছে তাৰ প্ৰটেকশ্যন কৰাৰ কাৰণে তাৰপিছত এলগ'ৰ আপোনাৰ এলগডৰ ইডমিক গভাৰ্নেন্স আপোনালোকে দেখিছে চাগে যে আপুনি যিটো বস্তু যিটো আইডিঅলজিৰ বস্তু চাই থাকে সেইটো বস্তুৱে আপোনাৰ তাত পপ আপ হয় ঠিক আছে ত' সেনেকুৱা ধৰণৰ ভিডিঅ' দেখি পায় সেইটোক কয় অলগাৰিডম তো এই অলগাৰিডমক কেনেকৈ গভাৰ্ণ কৰিব তাৰ তাৰপিছত এ আই তাত আহিলে কি হ'ব সেইখিনি গোটেইখিনি বস্তু চাইনাই অলৰেডি তাৰ যিটো ৰেগুলেটৰী ফ্ৰেমৱৰ্ক আছে ৰেগুলেটৰী ফ্ৰেমৱৰ্কৰ দ্বাৰা সি ৰেগুলেট কৰিব চেষ্টা কৰিছে ঠিক আছে ত' এইটোৰ পৰা কি মানে যিটো এপ্ৰ'চ আছে এই এপ্ৰ'চৰ পৰা কি আহিব যে বেলেঞ্চ এ আইৰ ওপৰত এটা ইন'ভেশ্যন ইন'ভেশ্যন এ আই ইন'ভেশ্যনৰ ওপৰত এটা বেলেঞ্চ আহিব উইথ স্পেচিফিক ছেক ৱৰ্ড এগেইনষ্ট পটেঞ্চিয়েল ছ'চিয়েল আৰু ইকনমিক হাৰ্ম ছ'চিয়েল আৰু ইকনমিক হাৰ্ম নোহোৱাকৈ কেনেকৈ আমি এথিকেল আৰু এচিয়'ৰ ডেভেলপমেণ্ট কৰিব পাৰোঁ উইথ এ আই সেইটো আপোনাৰ এচিয়'ৰ কৰা হৈছে এই যিটো আপোনাৰ ফ্ৰেমৱৰ্ক আছে চাইনাৰ যিটো ফ্ৰেমৱৰ্ক আছে তাত নেক্সট আপোনাৰ ইউ কেৰ যিটো এপ্ৰ'চ আছে এ আই ৰেগুলেশ্যনৰ ওপৰত ইউ কেৰ এপ্ৰ'চটো আমি অলপ চাম চাব লাগিব যে ইউ কে কি কৰিছে মেইনলি প্ৰিঞ্চিপাল আৰু কণ্টেক্স বেকড এপ্ৰ'চ যিটো আছে সেইটো ইউজ কৰিছে ফ'কাচিং অন কনচাল্টিং উইথ দ্য ৰেগুলেটৰী বডিজ যিবোৰ ইউ কেৰ ৰেগুলেটৰ বডিজ আছে তাৰ লগত কনচাল্ট কৰা লগত কনচাল্ট কৰাকৈ এটা প্ৰিন্সিপাল আৰু কনটেক্স বেছ এপ্ৰ'চ এ আই ৰেগুলেশ্যনত ফ'ল' কৰিছে ইউ কে ঠিক আছে ইউনাইটেড কিংডমে ইণ্ডিয়াই কি কৰিছে ইণ্ডিয়াৰ যিটো ৰেচপণ্ড এ আই আৰু এ আই ৰেগুলেশ্যনৰ ওপৰত মেইনলি কি কৰিছে যে ইণ্ডিয়াই একনলেজ কৰিছে যিটো ইম্পৰ্টেঞ্চ হয় এ আই এ আই ৰেগুলেশ্যনৰ গ্ৰীভিং দ্য টেকন'লজি ছেক্টৰ এণ্ড লাৰ্জ কনজিউমাৰ বেছ মই অলৰেডি ডিছকাছ কৰিছোঁ এই কথাখিনি যে আমাৰ অলৰেডি যিটো টেকন'লজিকেল ছেক্টৰত লাৰ্জ কনজিউমাৰ বেচ আছে প্লাছ লেবাৰ আমাৰ আটাইতকৈ ভাল আছে তো তাত মেইনলি আপোনাৰ ইম্পৰ্টেঞ্চ বহুত বেছি এ আইৰ ঠিক আছে তাত মেইনলি ন'টেবল যিটো ইনিচিয়েটিভ হয় সেইটো কি হয় যে ইণ্ডিয়ান এ আই মিছন যিটোৱে আপোনাৰ আপোনাৰ কি কৰিব ফ'ষ্টাৰ দ্য ইক' চিষ্টেম ফৰ গ্ৰ'থ থ্ৰ' পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ এণ্ড ছাপোৰ্ট ফৰ ষ্টাৰ্টআপছ ত' ইয়াত মেইনলি কি কৰিব যিটো ইণ্ডিয়া এ আই মিছন আছে ইণ্ডিয়া এ আই মিছনত মেইনলি কি কৰিব যে ইক' চিষ্টেম এটা গ্ৰ'থৰ কাৰণে ইন'ভেশ্যনৰ কাৰণে এটা ইক' চিষ্টেম দিব থ্ৰ' কি থ্ৰ' দিছে মডেল প্ৰাই পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ মডেল আৰু তাৰ পৰা কি হ'ব যে ষ্টাৰ্টআপছ নতুন নতুন মানে নৱপ্ৰজন্মৰ যিখিনি সৰু সৰু ষ্টাৰ্টআপ বনাইছে সেই ষ্টাৰ্টআপছখিনি বুষ্ট কৰাত এ আইয়ে সহায় কৰিব অ'কে তাৰপিছত ইণ্ডিয়াই মেইনলি প্ৰায়ৰিটাইজ কৰি আছে যিটো এ আইৰ ডেভেলপমেণ্ট আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চত যিটো ডেভেলপমেণ্ট হৈ আছে এই ডেভেলপমেণ্টক মেইনলি ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ লগত লিংক কৰিবলৈ চেষ্টা কৰি আছে স্পেচিয়েলি ইণ্ডিয়াই ঠিক আছে এইখিনি আপোনাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল ইয়াত দিয়া হৈছে আপোনালোকৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট যিটো গ'ল আছে সেইখিনি আপোনাৰ ৰাট্টা থাকিব লাগে পূৰা সেইখিনি মেইনলি আপোনাৰ প্ৰিলিমছতো কাম আহে মেইনছতো কাম আহে বুজি পাইছে ত' অ'কে এই কথাখিনি হ'ল তো এইটো প্ৰিলিমছৰ ওপৰত এটা প্ৰেক্টিচ কুৱেশ্যন আছে এই কথাটো মই ডিছকাছ কৰা নাই আপোনালোকে কি কৰিব লাগে যে এইটোৰ ওপৰত কোন ফাদাৰ অফ এ আই কাক কোৱা হয় এই এই অকল মানুহ লিখা আছে চাৰিটা নাম দিয়া আছে তো আপোনালোকে ৰিচাৰ্চ কৰি আপোনালোকে মোৰ কমেণ্ট ছেকশ্যনত যিটো তলত কমেণ্ট ছেকশ্যন আছে তাত জনাব লাগে যে কোন আপোনাৰ ফাদাৰ অফ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ হয় অ'কে ত' আজিলৈ ইমানেই ঠিক আছে আমি আকৌ লগ পাম নেক্সট এটা এন এম এছত টিল দেন থেংক ইউ ছ' মাছ